লাঞ্চৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এণ্ড হিয়াৰ মই ইয়াতে বাচি আছোঁ কলমৌ শাক। আজি কলমৌ শাক হ'ব লাঞ্চত, আৰু আজিৰ লাঞ্চ ময়ে বনাম। আজি মাৰ বেছি কাম আছে, যিহেতু মই ঘৰত আছোঁ। আজি মই এইফালে পিঁয়াজ, নহৰু, জলকীয়া যি কৰিব লাগে চব চাফা চিকুণ কৰি ল'লোঁ। আৰু তাৰপিছত মই এইফালে কেৰাহীত তেল দি দিছোঁ, তাতে চফ আৰু আলুখিনি এৰি দিলোঁ। আলু ফ্ৰাই হোৱাৰ পিছত আপোনালোকে ৰাখি ল'ব, উঠাই দিব, হালধি নিমখেৰে ফ্ৰাই কৰিব। তাৰপিছত পিঁয়াজ, জলকীয়া দি ভালকৈ ভুনি লৈ তাৰপিছত আপুনি বিলাহী দিব, কাটি থোৱা বিলাহীখিনি দি মই ভালকৈ লৰাচৰা কৰি দিলোঁ। তাৰপিছত নিমখো দি দিব যাতে সিজে অলপ, আৰু হালধি, গৰম মছলা, জিৰা আৰু ধনিয়া গুড়ি দি কেনে ভালকৈ অলপ সিজিবলৈ দিব। অলপ পানী দি কেনে ঢাকনা মাৰি থৈ দিব। এয়া দেখকচোন কিমান ধুনীয়াকৈ এইটো পূৰা গলি গৈছে। এতিয়া আপোনাৰ ফ্ৰাই কৰি থোৱা আলুখিনি দিম। এইফালে মই জিকা কাটি থৈছিলোঁ, জিকা দিলোঁ। এতিয়া ভালকৈ চব মছলা পাতি একেলগে পূৰা ধুনীয়াকৈ দি অলপ গাৰ্লিক দিলোঁ, নহৰু। এইটো দিলে অলপ টেষ্টটো বেলেগকৈ হ'ব, কণীৰ তৰকাৰী যিহেতু বনাই আছোঁ। এতিয়া চাওকচোন পানী এৰিছে। এইফালে আমাৰ গাৰ্ডেনটো অলপ দেখাই দিওঁ। গাৰ্ডেন মানে কি আৰু, বহুত ফুল গছ-গছনি লগাইছোঁ, আৰু এইখিনি টাবতে জেগা নাই। এইফালে জলকীয়া। এইদিনাখন ভালকৈ গাৰ্ডেনৰ ভিডিঅ' এটা দেখাম। আমাৰ হ'ব পাৰে অলপখিনি জেগা, বাট বহুত কিবাকিবি গছ আছে। আৰু এইফালে অলপ সিজি যোৱাৰ পিছত আমি দিলোঁ ইয়াতে পানী আৰু নিমখ দি কিনে আকৌ এবাৰ ঢাকনা। এইফালে মই কণী ভাঙি দিয়াটো মই দেখাবই পাহৰিলোঁ, যিহেতু কণী মই ডাইৰেক্ট ভাঙি দিছোঁ। গোটা কণীৰ তৰকাৰী নহয়, চুপ টাইপৰ হয়। চ' এইফালে কণীও হৈ আছে। এইপিনে মই আৰু এটা কেৰাহী ল'লোঁ, তাতে পিঁয়াজ, জলকীয়া দি তিতাকেৰেলা ভাজি বনাম আকৌ দেই। তিতাকেৰেলা বহুতজনে বেয়া পায়, বাট আমাৰ ঘৰত আমি চবেই ভাল পাওঁ, যিহেতু মোৰ মায়ে বৰ ধুনীয়াকৈ বনায়। মোৰ আম্মাই বহুত ধুনীয়াকৈ বনায়, যিহেতু চবেই ভাল পাওঁ আমি। চ' এয়া আৰু এফালে কলমৌ শাক বাচি কাটি থোৱাখিনি পিঁয়াজ, জলকীয়া, নহৰু দি কেনে পূৰা ফ্ৰাই কৰি কেনে শাক দি দিলোঁ। আৰু এইটো বহুত ইজি হয় দেই। এই শাকটো মাত্ৰ 4 মিনিটতে হৈ যায় চাগে। নিমখ দিলোঁ, নিমখ কমকৈ দিব, কাৰণ সিজাৰ পিছত শাক অলপ হৈ যায়। এইফালে আমাৰ লাঞ্চ পূৰা ৰেডি। কলমৌ শাক লাগিছেনে? খাওঁ। ইপিনে আপোনাৰ কণীৰ চব্জি, তিয়ঁহ, মাংসৰ আচাৰ সেইটো, আৰু এইটো তিতাকেৰেলা ভাজি। এতিয়া আমি এসাঁজ খাওঁ, আৰু থেংক ইউ ফৰ ৱাচিং। লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ পাৰিলে কৰি দিব। থেংক ইউ ছ' মাছ। বাই, লগ পাম।